নমস্কাৰ মই কৈ আছোঁ আৰোগ্য ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা এয়া আমাৰ স্পাইনেল কৰ্ড ইঞ্জুৰি ৰিহেবিলিটেশ্যন ডিপাৰ্টমেণ্টৰ দৃশ্য আৰু এখেতৰ আপোনালোকে আগতেও এছেছমেণ্ট ভিডিঅ' প্ৰথম দিনাখনৰ দেখা পাইছিলে তেখেতে ষ্ট্ৰেচাৰত আহিছিলে উইদিন 7 দিন তেখেতে নিজে কম ছাপৰ্টত বহিব পৰা হৈ গৈছে ডিঙিটো নিজে হোল্ডিং কৰিব পৰা হৈ গৈছে প্ৰথম দিনাখন এনেদৰে বহাওঁতে দুজন মানুহে ডিঙি আৰু গাটো ধৰি ৰাখিব লগা হৈছিলে আজি তেখেতে নিজে ছাইড টু ছাইড চাব পৰা হৈছে এই ভিডিঅ'টো হ'ল 9 দিনাখনৰ 9th ডেত তেখেতে নিজেই বহিব পৰা হৈ গৈছে ইয়াত এক্সাৰচাইজেছ হৈ আছে তেখেতৰ কোৰ মাছল এক্সাৰচাইজেছ হৈ আছে এণ্ড ছিটিং পজিশ্যন বহাই পেলাই কৰোৱা হৈ আছে প্ৰপাৰ স্পাইনেল কৰ্ড ৰিহেবিলিটেশ্যন নোহোৱাৰ বাবে তেখেতৰ প্ৰথম মাহত যোনখিনি ইম্প্ৰুভমেণ্ট আহিব লাগিছিলে তেখেতৰ 4 মাহৰ পিছত আমাৰ ইয়ালৈ অহাৰ পিছত তেখেতৰ প্ৰগ্ৰেছবোৰ আহি আছে তেখেতৰ কেছত আৰু এটা কথা জনাব বিচাৰোঁ যে তেখেতৰ প্ৰপাৰ ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন নোহোৱাৰ বাবে তেখেতৰ যোনটো ভাল ছাইড তেখেতৰ পেৰালাইটিক ছাইড হ'ল ৰাইট আৰু লেফ্ট ছাইডে তেখেতৰ হাত ভৰি ঠিকেই হৈ আছে কিন্তু 4 মাহ তেখেতৰ ভাল ফিজিঅ'থেৰাপি এণ্ড এক্সাৰচাইজেছ নোহোৱাৰ বাবে তেখেতৰ ভাল ছাইডটো বহুতখিনিয়ে কমজুৰি হৈ গৈ আছিলে ছ' স্পাইনেল কৰ্ড ইঞ্জুৰি হোৱাৰ পিছত প্ৰপাৰ ৰিহেবিলিটেশ্যন হোৱাটো খুবেই আৱশ্যক ভাল প্ৰগ্ৰেছৰ বাবে 9 দিনৰ ভিতৰতে তেখেতে নিজৰ গাটো নিজেই হোল্ড কৰিব পৰা হৈ গৈছে ইন ছিটিং পজিশ্যন এখেতৰ প্ৰগ্ৰেছ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰা উদ্দেশ্য আমাৰ এটাই যে যোনখিনি পেচেণ্ট স্পাইনেল কৰ্ড ইঞ্জুৰি হোৱাৰ পিছত ঘৰতে থাকি ভুগি আছে তেওঁলোকে কোনো আইডিয়া নাই তেওঁলোকৰ যে ক'ৰবাত এনেকুৱা ধৰণৰ অসমত ভাল স্পাইনেল কৰ্ড ইঞ্জুৰি ৰিহেবিলিটেশ্যন তেওঁলোকে পাব পাৰে সেই ৰোগীসকলৰো উদ্ধাৰ হওক 12 দিনৰ দিনাখন তেখেতৰ হেণ্ড এণ্ড বডি কৰ্ডিনেশ্যনটো ইম্প্ৰুভ দেখা পোৱা যায় এতিয়া তেখেতৰ বডি মুভমেণ্ট উইথ হেণ্ড মুভমেণ্ট কণ্ট্ৰল কৰিব পৰা হৈছে এখেতে বহুত ভাল প্ৰগ্ৰেছ কৰি আছে ছ' 15 ডেইজ টোটেল কমপ্লিট হোৱাৰ পিছত আমি তেখেতৰ ষ্টেণ্ডিং আৰম্ভ কৰাই দিম থিয় হোৱা বেলেঞ্চ প্ৰেক্টিচ আৰম্ভ কৰাই দিয়া যাব আফটাৰ 15 ডেইজ এই ভিডিঅ'টোৰ জৰিয়তে ৰাইজক আৰু এটা কথা মই আকৌ বুজাব বিচাৰোঁ মই মেক্সিমাম গোটেইকেইটা ভিডিঅ'ত স্পেচিয়েলি স্পাইনেল কৰ্ড ইঞ্জুৰি ৰিহেবিলিটেশ্যনৰ ভিডিঅ'বোৰত কৈয়ে থাকোঁ এটা কথা যে অকল হাত ভৰি হিলাই দিয়াটোৱে ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন নহয় স্পাইনেল কৰ্ড ৰিহেবিলিটেশ্যনত পেচেণ্টজনে প্ৰপাৰ এক্সাৰচাইজেছ প্লাছ বেলেঞ্চ এণ্ড কৰ্ডিনেশ্যন এক্সাৰচাইজেছ মাছল কোৰ ষ্ট্ৰেণ্ডেনিং এক্সাৰচাইজেছ পাব লাগে যাতে সোনকালে প্ৰগ্ৰেছ কৰক আৰু নিৰাময় হ'ব পাৰক পেচেণ্টজন ফৰ এক্সাম্পল যদি এই পেচেণ্টগৰাকী আমাৰ ইয়ালৈ নাহিলেহেঁতেন আৰু ঘৰতে তেনেধৰণে ফিজিঅ'থেৰাপি কৰাই থাকিলেহেঁতেন যেনেধৰণে তেখেতে কৈছে আহি যে 4 মাহত একো ইম্প্ৰুভমেণ্ট পোৱা নাই তেতিয়া আপোনালোকে নিজে ভাবেনে যে এই পেচেণ্টগৰাকী এনেকৈ ভাল হ'ব পাৰিলেহেঁতেন কেতিয়াবা বহিব পাৰিলেহেঁতেন তেখেতে আৰু ডিগ্ৰেড কৰিলেহেঁতেন আৰু লাহে লাহে একদম কমপ্লিটলি 100% বেড ৰিডেন হৈ গ'লহেঁতেন ঘৰত থাকি থাকি বিচনাতে থকা পেচেণ্ট হৈ গ'লহেঁতেন ৰাইজসকলে এই কথাটো বুজি পোৱা খুবেই দৰকাৰী যে ফিজিঅ'থেৰাপি অকল হাত ভৰি লৰোৱা এক্সাৰচাইজ নহয় ফিজিঅ'থেৰাপি ফিল্ডটো এটা বহুতে ভাষ্ট ফিল্ড হয় আৰু প্ৰপাৰ ফিজিঅ'থেৰাপিৰ কাৰণে ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰতেই যাব লাগে ইয়াত আপোনালোকে দেখা পাব 12 দিনৰ এক্সাৰচাইজেছখিনি আকৌ তেখেতে নিজে বহিব পাৰিছে হাত এৰি আৰু তেখেতে নিজে হাত এৰি উইদাউট ছাপৰ্ট বহিছে আজিৰ পৰা আৰু তেখেতে নিজে হাতেৰে অলপ অলপ দাঙি হাতখন দাঙিও ওপৰলৈ কৰি বহিব পৰা হৈছে মানে তেখেতৰ মিনিমাম ছাপৰ্টো দৰকাৰ নহৈছে ছিটিং বেলেঞ্চৰ বাবে আৰু এবাৰ দাঙি দিয়ক গুড ভেৰি গুড বঢ়িয়া বহুতখিনি ভাল হৈছে
লাহেকে পাৰিব পাৰিব লাহেকে তলে আৰু তলে আৰু তলে যাব আৰু তলে যাব আৰু তলে দিয়া বাস মাথাটো সিধা কৰা মাথাটো সিধা কৰিবা গাটো এৰিবা তললৈ আনা ওপৰলৈ নিজে উঠি দিব দিবা অলপ ছাপৰ্ট দি নিজে উঠক নিজে উঠক অলপ পিঠিটো ছাপৰ্ট দিবা মাথাটো নুঠিবা মাথাটো বাৰু কণ্ট্ৰল আহিছে আগতে পৰি যায় যে আকৌ যাওক গুড গুড এতিয়া উঠি দিয়ক লাহেকে গুড ভেৰি গুড এতিয়া আকৌ লগে লগে এবাৰ বেক কৰাই দিয়া লাষ্ট ভেৰি গুড ভেৰি গুড আৰু অলপ এৰি দিবা গুড মাথাটো খালি চিধাকৈ ধৰিবা ওলমাই দিবা বডি মানে ষ্ট্ৰেট লাইন হ'ব লাগে বডিৰ লগত মাথাটো গুড এতিয়া আকৌ ঠিয়া হওক গুড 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 চাইড পোষ্ট আৰু নিজে উঠি আহিব জোৰ দিব উঠিবলৈও আশা কৰিলোঁ যে আজিৰ এই ভিডিঅ'টো চবৰ কাৰণে লাভকাৰী থাকিল যিমান পাৰে শ্বেয়াৰ কৰিব যাতে ৰাইজত বেছিকৈ এনেধৰণে ভুগি থকা ৰোগীসকলৰ সহায় হওক আৰু আগলৈও তেখেতৰ খোজকঢ়াৰলৈকে প্ৰগ্ৰেছ ভিডিঅ' শ্বেয়াৰ কৰিয়ে থাকিম আজিৰ এই ভিডিঅ'টো ইয়াতে সামৰণি লৈছোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত নমস্কাৰ